বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে শিল্পী দিৱসত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, আজি 17 জানুৱাৰী। 17 জানুৱাৰীত শিল্পী দিৱস। আজিৰ দিনটোতে অৰ্থাৎ শিল্পী দিৱসৰ দিনাখনেই আমি আন এজন শিল্পীক হেৰুৱালোঁ। হয় বন্ধু বান্ধৱীসকল, এগৰাকী জনপ্ৰিয় কথক নৃত্যশিল্পী আমি আজিৰ দিনটোতে হেৰুৱালোঁ। তেখেতৰ নাম হৈছে বিৰজু মহাৰাজ। তেখেত এগৰাকী জনপ্ৰিয় কথক নৃত্যশিল্পীৰ লগতে একেৰাহে কবি, চিত্ৰশিল্পী আৰু গায়কো আছিল। আৰু তেখেতে বিশেষকৈ পৰিচিত হৈছিল এগৰাকী কথক নৃত্যশিল্পীৰ ৰূপে। বিৰজু মহাৰাজ ডাঙৰীয়াৰ আজি অৰ্থাৎ 17 জানুৱাৰী সোমবাৰে দিনৰ ভাগতে হৃদৰোগত আক্ৰান্ত হৈ তেখেত মৃত্যুবৰণ কৰে। তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। তেখেতৰ প্ৰকৃত নাম আছিল ব্ৰজমোহন নাথ মিশ্ৰ। তেখেতৰ জন্ম হৈছিল 1937 চনৰ 4 ফেব্ৰুৱাৰী তাৰিখে। তেখেতৰ বৰ্তমান বয়স হৈছিল 84 বছৰ। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব।